Hello everyone, welcome to our channel. Assam Direct Recruitment Somogoi ADRE Grade 3 aru Grade 4 or vacant poster talika khon aji publish hoise. Online apply ketiar pra start hobo ba kuntu bibhagot kiman kiman vacancy ase gutekhini details apnar logo video to dekhuam. Video to phale like koriba aru puroni prashna kot bilak answer hoite labh koi thakibloi channel tu subscribe kori osor thoka bell button to dobai rakhiba. To eba class 4 or vacant post ulaise 5000 aru ekhini agor video to details kin dekhuaisu yate class 3 ba grade 3 vacant kin dekhuaisu 7600 total post ase yate category wise dia ase prathom category tu ase bachelor degree level to bachelor degree ba bachelor degree with computer diploma 6 month or logote bachelor degree with computer certificate diploma 6 month duration tenekua dhoronor post ase 4055 4055 ta post ase এনেকুৱা ধৰণৰ কেটেগৰী গানে নেক্সট দিয়া আছে কেটেগৰী 2 তো কেটেগৰী 2 ত আছে 3127 আৰু এটো হৈছে HSSLC অৰ্থাৎ হায়াৰ সেকেন্ডৰী পাস সিম্পল হায়াৰ সেকেন্ডৰী পাস আৰু এটা হৈছে সায়েন্স সিস্টেমৰ কাৰণে তো দুইটা মিলি পেলাই আছে 3127 টা পোষ্ট আৰু হেকৰ কেটেগৰীটো হৈছে HSLC ক্লাছ কেটেগৰী 3 আৰু এটো হৈছে ড্ৰাইভাৰ ভেকেন্ট পোষ্ট হ'ব यते मेट्रिक पास विथ LMV ड्राइविंग लाइसेंस থাকিব লাগিব ইয়াতে ভ্যাকেন্সি টু আছে 418 418 টা তেনে গক টোটাল ভ্যাকেন্ট পোস্ট খিনি দিয়া হইছে গ্রেড 3 কারণে তো ইয়াতে গ্রেড পে বা অন্যান্য ডিটেইলস খিনি ইয়ারে পিছত পাবলিশ কইব টোটাল হইছে 7600 পোস্ট এজ লিমিট টু দিয়া আছে 18 টু 40 ইয়ার্স লৈকে জেনারেল ক্যাটাগরি ভাবে আর বাকি এসটি এসসি কানে 5 ইয়ার্স ओबीसी কানে 3 ইয়ার্স এক্স সার্ভিসমেন 2 ইয়ার্স আর পিডব্লিউডি ক্যান্ডিডেটস কানে 10 ইয়ার্স তেনে গক এজ রিল্যাক্সেশন থাকিব ডকুমেন্টস আপলোড কৰিব লাগিব পাসপোর্ট ফটো আর সিগনেচার অনলাইন এপ্লাই স্টার্ট হলে হেখিনি ডিটেইলস দেখুৱাম কি ধৰ আপোনালোকে নিজে অনলাইন এপ্লাই কৰিব পাৰিব বা যদি কোনোবা কৰি দিব লাগে তেনে হলে কমেন্ট বক্সত কমেন্ট কৰিব পাৰিব আর এবাৰ এপ্লাই কৰোতে কোন ধৰণৰ এপ্লিকেচন ফি নালাগে দিয়ার উইল বি নো এপ্লিকেচন ফি ফর অল দা ক্যাটাগরিজ অফ ক্যান্ডিডেটস কোন ধৰণৰ এপ্লাই কৰাৰ ফি দিব নালাগে লাষ্ট ইয়াৰ এপ্লাই ফি টু লৈছিলে আৰু এইটো ৰিটাৰ্ণ দিব বুলি কৈছিলে কিন্তু এতিয়ালৈকে ৰিটাৰ্ণ হোৱা নাই এপ্লিকেশ্যন প্ৰচিডিউৰটো দিয়া আছে ইয়াতে ৱেবছাইট কেইটা হৈছে সেবা অনলাইন ডট অৰ্গ বা এছাম ডট গভ ডট ইন এইকেইটা ৱেবছাইটত গৈ পেলাই অনলাইন এপ্লাই কৰিব পাৰিব 10th November 2023 পৰা 29th December 2023লৈকে এইখিনি সময়ৰ ভিতৰত অনলাইন এপ্লাইটো কৰি ল'ব লাগিব নেক্সট ইয়াতে ছিলেকশ্যন প্ৰচিডিউৰ এইখিনি ডিটেইলছ দিয়া আছে প্ৰথমতে অবজেক্টিভ টাইপ ৰিটেন টেষ্ট হ'ব ইয়াৰ পিছত কম্পিউটাৰ টেষ্ট হ'ব আৰু আগতে যিখিনি এক্সাম অনুষ্ঠিত হৈছিলে কম্পিউটাৰ টেষ্টত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে সেই সকলোবিলাক আমি আলোচনা কৰা হৈছে সেই ভিডিঅ'বিলাক লাভ কৰি থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ